হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? নিশ্চয় ভালেই। অনুজ পাকঘৰৰ প্ৰথমটো ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। যিহেতু মই এই চেনেলটো নতুনকৈ আৰম্ভ কৰিছোঁ, সেয়েহে আপোনালোকৰ মৰম আৰু ছাপোৰ্টৰ খুবেই প্ৰয়োজন হ'ব। আশা কৰোঁ সকলোৱে আশীৰ্বাদ কৰিব। মোৰ এই চেনেলটোৰ জৰিয়তে অতি সহজতে কেনেকৈ আমাৰ অসমীয়া খাদ্যসমূহ ৰান্ধিব পাৰি তাকে দেখুৱাবলৈ মই চেষ্টা কৰিম। আজিৰ ভিডিঅ'টোত মইনো কি বনাওঁ তাকে চাওঁ আহক। মই লৈছোঁ আজি ৰঙালাও ফুল। হয়তো সকলোৱে চিনি পায়েই ৰঙালাও ফুলৰ বৰ মই আজি কেনেদৰে বনাওঁ আহকচোন চাওঁ। মই ইয়াত দেখিছেনে, মই আটা ব্যৱহাৰ কৰিছোঁ। আপোনালোকে বেচন ব্যৱহাৰ কৰিব পাৰে। বেচন হ'লে যিহেতু বেছি ভাল হয়। মোৰ ওচৰত বেচন নথকাৰ বাবে মই আটা দিয়ে বনাইছোঁ। এয়া আমাৰ ৰেডি হৈ গ'ল ৰঙালাও ফুলৰ বৰ। চাওকচোন কিমান ধুনীয়া হৈছে। এনেদৰে আজি মোৰ দুপৰীয়াৰ সাজটো ৰান্ধিলোঁ। আপোনালোকেও এনেদৰে বনাই খাব পাৰে। খুব সুন্দৰ হয় এই ৰেচিপিটো। আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল পালে জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহিছোঁ। বাই বাই, ধন্যবাদ।